প্ৰদম দৈৱকীৰ মমৰ সদেহত শিৰাই শিৰাই ঢালি দিলা অমৃতৰ সোণ সঞ্জীৱিত হ'ল মোৰ মৃত প্ৰাণ দৈৱকী মহাভাগ্যৱতী তুমি মোকো দিয়া সৌভাগ্যৰ ভাগ লবলৈ কোলা ভৰি পুত্ৰ কামাৰ দিয়া দিয়া দৈৱকী দিয়া মোক পুত্ৰ ৰত্ন আমাৰ কি দৈৱকী চকুলো টুকি চা কিবা হেতু দেখো আজি আনন্দৰ মাজতে বিষাদ ৰেখা গোচোৱা মুখৰ পৰা ৰিহাৰ আচল কান্দা নাথ দৈৱকী তুমিও কান্দা কান্দি কান্দি চকুলোৰে মজিয়া ভৰোৱা দৈৱকী বাবা বাবা কি ৰাক্ষসী মুহূৰ্ত দৈৱকী কন্তেক পাছতে আহি হ'ব উপস্থিত ভাতৃ মোৰ মহাকাল সাক্ষাৎ সমন দৈৱকী কিয় বাছা জন্ম ললিতাই খন্তেকৰ হেতু নাহিলে কেলৈ বাছা দীৰ্ঘজীৱী হৈ দৈৱকী আমাৰ পাপৰ ফল পূৰ্ব জন্মৰ দেৱতাৰ খাও লাগি আজি জ্বলি যায় উৰি যায় পুনৰ সংসাৰ পুনৰ পুতলি যাদু মোৰ কিয়নো আগে আহিলি এই দুখুনি কৰে দৈৱকী ভাই আছে শত্ৰু মোৰ ৰাতি দিনে মেলে চৰ দৈৱকী পলুৱাই দৈৱকী পলুৱাই থওঁতোক কোন দিশে বাছা পলুৱাই থওঁতোক কোন দিশে বাছা দৈৱকী নাই নাই য'ত সেই অত্যাচাৰী কংস পলুৱাই থওঁতোক কোন দিশে বাছা তেন্তে কি হ'ব উপায় কি উপায়েৰে ভয় নাই জন্মিছে মৃত্যুঞ্জয় অমৰ সন্তান বুকুত সোমোৱাই লৈ পুত্ৰক তোমাৰ মুহূৰ্ততে খোজ লোৱা গকুলৰ দিশে গকুলৰ নন্দৰ গৃহত উপজিছে যোগমায়া আনাগৈ পুত্ৰক ফলাই ভয় নাই বকুৰে খোলা আছে মেলা আছে সকলো দুৱাৰ আগবাঢ়াব কৰি ভয় নাই আগবাঢ়াব কৰি আনাগৈ পুত্ৰক ফলাই আনাগৈ পুত্ৰক ফলাই আনাগৈ পুত্ৰক ফলাই পুনবাৰ দৈৱ মানে শুনিলা দৈৱকী দৈৱ আছে সহায় আমাৰ কি কৰিব পাৰে কংস দুৰাচাৰে দিয়া দিয়া দৈৱকী দিয়া মোক পুত্ৰ ৰত্ন আমাৰ দৈৱৰ নিৰ্দেশ মতে খোজি লওঁ মই গকুলৰ দিশে দিয়া দৈৱকী দিয়া মোক পুত্ৰ ৰত্ন আমাৰ দিয়া দৈৱকী পলম নকৰিবা দৈৱকী
এতিয়াই খোঁজ লওঁ মই গকুলৰ দিশে দিয়া দিয়া দৈৱকী দিয়া দৈৱকী দিয়া দৈৱকী নিয়া নিয়ানাথ দিয়া দৈৱকী দৈৱকী বাসা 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 বাসা